আমাৰ দাঁতৰ গঠনটো যেনেকুৱাই নহওক দাঁতকেইটা চিকমিকীয়া জিলিকি থকা যদি হয় তেতিয়াহ'লে আমাৰ মুখৰ সৌন্দৰ্যটো দুগুণে বাঢ়ি যায় আজি মই আপোনালোকক দেখুৱাম দাঁতৰ হালধীয়া ৰং দাঁতৰ ৰঙা ৰং কেনেকৈ তৎক্ষণাত চাফা কৰিব পাৰিব আৰু আপোনালোকৰ দাঁতকেইটা চিকমিকীয়া জিলিকি থকা কৰিব পাৰিব তাৰ কাৰণে আমাক লাগিব টুথপেষ্টৰ লগত মাত্ৰ দুটা বস্তু যি দুটা বস্তু আপোনালোকে আপোনালোকৰ ঘৰত একেবাৰে সহজে বিচাৰি পাই যাব টুথপেষ্টৰ লগত এই দুটা বস্তু মিলাই যদি আপোনালোকে টুথব্ৰাছ কৰে তেতিয়াহ'লে টুথপেষ্টটোৰ দাঁত চাফা কৰা যিটো ক্ষমতা সেই ক্ষমতাটো দহ গুণে বাঢ়ি যাব যাৰ ফলত আমাৰ দাঁতত থকা হালধীয়া ৰং তামোল খোৱা ৰং সেইবোৰ দূৰ কৰাত সহায় হ'ব হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া শাওচ্ৰব চেনেলৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভালে আছে আজি মই আপোনালোকক দেখুৱাম দাঁতৰ হালধীয়া ৰং বা দাঁতৰ তামোল খোৱা ৰং তৎক্ষণাত কেনেকৈ চাফা কৰি আপোনালোকৰ দাঁতকেইটা চিকনিকীয়া কৰি পেলাব পাৰিব দাঁত আমাৰ শৰীৰৰ খুব সুন্দৰ অংগ হয় আমি যেতিয়া হাঁহো বা মানুহৰ লগত কথা পাতোঁ যদি আমাৰ দাঁতকেইটা খুব ধুনীয়া চিকমিকাই থকা হয় তেতিয়াহ'লে আমাৰ সৌন্দৰ্য দুগুণে বাঢ়ি যায় কিন্তু যদি এই দাঁতকেইটা তামোল খোৱাৰ ফলত বা ছিগাৰেট সেৱন কৰাৰ ফলত বা গুটকা সেৱন কৰাৰ ফলত দাঁতকেইটা যদি হালধীয়া ৰঙৰ হৈ যায় তেতিয়াহ'লে আমাৰ সৌন্দৰ্যত ব্যাঘাত জন্মে গুটকা তম্বাকুৱা আদিত নিকোটিন নামৰ এটা বস্তু থাকে এই নিকোটিনে আমাৰ দাঁতৰ কালাৰটো একদম চেঞ্জ কৰি পেলাই আৰু এইবোৰ খালে দাঁতত এটা ডাঠ লেয়াৰ বহে এই লেয়াৰটো লাহে লাহে গৈ পেলাই কলা ৰঙত পৰিণত হয় এতিয়া মই আপোনালোকক দেখুৱাম যে টুথপেষ্টৰ লগত কিনো দুটা বস্তু মিক্স কৰিলে আমাৰ দাঁতকেইটা খুব ধুনীয়া চিকমিকীয়া হ'ব জিলিকি থকা হ'ব তে সেইটোকে দেখুৱাওঁ চাওঁ ব'লক এই টুথপেষ্টটো দেখুৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ অসমীয়া হাউচাইব চেনেলটোলৈ নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউচাইব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইব কৰিবলৈ হ'লে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণৰ তলতে থকা ছাবস্ক্ৰাইব বটনটো টিপি দিব ওচৰতে এটা বেল ওলাব বেলটোও টিপি দিব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকলৈ যাব আৰু আপোনালোকে বঢ়িয়াকৈ খুব বঢ়িয়াকৈ ভিডিঅ'সমূহ চাই থাকিবলৈ পাব এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰক এই টুথপেষ্টটো বনাবলৈ মই ল'লোঁ এটা ছল্টেড কলগেট আপোনালোকৰ ঘৰত যদি এই চল্টেড কলগেটটো নাই তেতিয়াহ'লে আপোনালোকে যিকোনো কলগেটেই ল'ব পাৰিব যিকোনো টুথপেষ্টেই ল'ব পাৰিব আপোনালোকে আপোনালোকৰ ঘৰত যিটো আছে সেইটোকে ল'ব মই ল'লোঁ ছল্টেড এটা কলগেট কাৰণ ছল্টেড কলগেটটো হ'লে মই এই টুথপেষ্টটোত নিমখ নিদিলেও হ'ব সেইকাৰণে মই চল্টেড লৈছোঁ ইয়াৰ পৰা মই ল'লোঁ ইমানখিনি মানে আমি টুথব্ৰাছ কৰিবলৈ যিমানখিনি কলগেট ব্যৱহাৰ কৰোঁ সিমানখিনিয়ে লৈছোঁ এতিয়া আনিছোঁ মই এটা বটলত এয়া বেকিং চ'ডা আপোনালোকে বেকিং চ'ডা ল'ব বেকিং পাউদাৰটো নল'ব বেকিং পাউদাৰ নহয় মই আকৌ এবাৰ কৈছোঁ বেকিং চ'ডা বেকিং চ'ডা লাগিব অকণমান মই এয়া যিটো জোখত লৈছোঁ এই জোখটোতে আপোনালোকেও ল'ব কলগেটটোৰ লগতে বেকিং চ'ডাখিনি দি পেলাই আপোনালোকে এনেদৰে কলগেট আৰু বেকিং চ'ডা মিক্স কৰি ল'ব এই দুইটা বস্তু মিক্স কৰি লোৱাৰ পাছত মই আনিছোঁ এটুকুৰা নেমু আৰু এই নেমু টুকুৰাৰ পৰা মই এতিয়া আধা চামুচ নেমু ৰস উলিয়াই ল'ম মই ইয়াত বেকিং চ'ডা লৈছোঁ বেকিং চ'ডাটো হৈছে খাৰ আৰু এই নেমু ৰসটো লৈছোঁ নেমু ৰসটো হৈছে এচিড খাৰ আৰু এচিড যেতিয়া মিলি যাব তেতিয়া এই কলগেটটোৰ দাঁত চাফা কৰা শক্তিটো দুগুণে বাঢ়ি যাব কলগেটটোৰ লগত এই দুবিধ বস্তু যেতিয়া মিলাই দিব মিলাই দিয়াৰ পাছত আপোনালোকে খুব ধুনীয়াকৈ এনেদৰে তিনিওটা বস্তু মিক্স কৰি ল'ব মিক্স কৰি ল'লে দেখিব খুব সুন্দৰ এটা পেষ্ট বনি তৈয়াৰ হৈ গৈছে এই পেষ্টটোৱে আপোনালোকৰ হালধীয়া দাঁত বগা কৰিব পাৰিব আৰু এটা কথা মই লৈছিলোঁ কলগেটৰ ছল্টেড কলগেটটো আপোনালোকৰ ঘৰত যদি এই টুথপেষ্টটো নাই তেতিয়াহ'লে আপোনালোকে চিন্তা কৰিব নালাগে আপোনালোকে এই দাঁত চাফা কৰা পেষ্টটো বনাওঁতে আপোনালোকে অকণমান নিমখ মিলাই ল'লে হৈ যাব এতিয়া মোৰ এয়া ৰেডি হৈ গ'ল খুব সুন্দৰ এটা পেষ্ট এই পেষ্টটোৰে আপোনালোকে আপোনালোকৰ হালধীয়া তাত চিকনিকাই থকা জিলিকি থকা কৰিব পাৰিব তাৰ কাৰণে আপোনালোকে ভিডিঅ'টো পিছলৈ চাব লাগিব কাৰণ মই পিছত আপোনালোকক জনাই আছোঁ যে এই পেষ্টটো কেনেকৈ ব্যৱহাৰ কৰিব লাগে ইয়াৰ কিছুমান নিয়ম আছে নিয়মতেহে ব্যৱহাৰ কৰিব লাগিব ইয়াৰ উপৰিও মই আপোনালোকক পিছলৈ আৰু কেইবাটাও নিয়ম কৈ আছো যিকেইটা নিয়মেৰেও আপোনালোকে আপোনালোকৰ দাঁত চাফা কৰিব পাৰিব এতিয়া আপোনালোকে দেখিলে মই টুথপেষ্টটো কেনেধৰণে বনালোঁ এই টুথপেষ্টটো আপোনালোকে এনেধৰণে বনাই ল'ব বনাই পেলাই আপোনালোকে ডাঠ ব্ৰাছ কৰিব পাৰিব আৰু এই টুথপেষ্টটো আপোনালোকে কেনেদৰে লগাব লাগে সেইটো বেছি ইম্পৰ্টেণ্ট হয় তাৰ বিষয়ে এতিয়া মই আপোনালোকক ক'ম এই টুথপেষ্টটো বনাই পেলাই আপোনালোকে যেতিয়া ডাঠব্ৰাছ কৰিব তেতিয়া আপোনালোকে এক মিনিটতকৈ বেছি সময় এইটো মুখতে লাগি থাকিবলৈ নিদিব মাত্ৰ এক মিনিট সময় আপোনালোকে ব্ৰাছ কৰি মুখখন ধুই পেলাব আৰু এইটো সপ্তাহত এবাৰকৈহে কৰিব যদি আপোনালোকে ৰেগুলাৰ কৰে তেতিয়াহ'লে আপোনালোকৰ দাঁতকেইটা চেঞ্চিটিভ হৈ যাব সেইকাৰণে আপোনালোকে এইটো সপ্তাহত এবাৰ বনাব এবাৰহে দাঁত ব্ৰাছ কৰিব প্ৰতিদিনাই আপোনালোকে দাঁত ব্ৰাছ কৰিব নালাগে এই টুথপেষ্টটো দি নৰ্মেল যিটো টুথপেষ্ট সেইটোৱে আপোনালোকে সদায় ব্ৰাছ কৰক কিন্তু তাৰ লগত যে মই মিক্স কৰিলোঁ দুবিধ বস্তু এই দুবিধ বস্তু আপোনালোকে সদায় মিক্স কৰি পেলাই টুটব্ৰাছ কৰিব নালাগে আপোনালোকে সপ্তাহত এদিন এনেধৰণে মিক্স কৰিব তিনিওটা বস্তু মিক্স কৰি পেলাই আপোনালোকে টুথব্ৰাছ কৰিব মই যিটো আপোনালোকক টুথপেষ্ট বনাই দেখুৱালেও সেই টুথপেষ্টটোৰ উপৰিও আপোনালোকে আৰু কেইবা প্ৰকাৰেও ঘৰতে দাঁতকেইটা চাফা কৰিব পাৰে যেনে আপোনালোকে কমলাৰ বাকলিৰ দাঁতকেইটা ঘঁহিলেও আপোনালোকৰ দাঁতকেইটা চাফা কৰিব পাৰিব বা নেমুৰ বাকলি আপোনালোকে লৈ আপোনালোকৰ দাঁতত ঘঁহিলেও দাঁত চাফা হ'ব বা নিমখ খৰ লগত মিঠাতেল মিক্স কৰি আপোনালোকে কুলি কৰিলেও আপোনালোকৰ দাঁতকেইটা চাফা কৰাত সহায় হ'ব বা বেকিং চ'ডাৰ লগত নিমখ মিলাই পেলাই আপোনালোকে টুথপেষ্ট এটা বনাই সেইটোও দাঁত চাফা কৰিব পাৰে কেইবা প্ৰকাৰেও আপোনালোকে দাঁত চাফা ঘৰতে কৰিব পাৰিব এইকেইটা যিকেইটা মই এতিয়া ক'লোঁ সেইকেইটাই আপোনালোকে একদম ক'লা দাঁত চাফা কৰিব নোৱাৰিব হালধীয়া ৰঙৰ দাঁত যদি হয় তেতিয়াহ'লে চাফা হ'ব এতিয়া আপোনালোকক মই এইটোৰে অকণমান দাঁতকেইটা ব্ৰাছ কৰি দেখুৱাম এনেদৰে আপোনালোকে সপ্তাহত এবাৰকৈ মাত্ৰ এক মিনিট সময়হে ব্ৰাছ কৰিব এক মিনিট সময় ব্ৰাছ কৰাৰ পাছত আপোনালোকে মুখখন ধুই দিব আৰু এনেদৰে যদি ব্ৰাছ কৰে তেতিয়াহ'লে মুখৰ দুৰ্গন্ধ কমাতো সহায় হয় এক মিনিট আপোনালোকে ব্ৰাছ কৰিব এক মিনিটৰ পাছত আপোনালোকে মুখখন ধুই পেলাব ইয়াতকৈ বেছি সময় মুখত এই টুথপেষ্টটো ৰাখি নথব এনেকৈ যদি আপোনালোকে টুথব্ৰাছ কৰে তেতিয়াহ'লে আপোনালোকৰ হালধীয়া দাঁত বগা কৰিব পাৰিব ভিডিঅ'টো নিশ্চয় আপোনালোকে ভাল পালে যদি আপোনালোকে ভাল পাইছে আপোনালোকৰ কাৰণে উপযোগী হ'ব বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে সোনকালে মোৰ অসমীয়া হাউচ ফাইভ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ মই আকৌ আহি আছোঁ তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ